एवरीवन आज आमार गुवाहाटी थका होंडा स्पेक्ट्रम मोर बैक साइड देखी से स्पेक्ट्रम होंडा इते लिशो एक्सुअलि गाड़ी एन डेलीवरी लबू मोर कारण नह मोर फ्रेडर कारण तो एक्सुअलि आगर डब्ल्यू आर भी सो ये एक्सचेज कर पे नतुन गाड़ी लग इतना मार्केट बहुत मानने खूब क्रेश चलिए एलिभेट ये सबुख जे रही है गोटे गाड़ी स्पेसिफिकेशन डिटेल्स मैं इंटर कर्मचार सूदी पे अपना जाना अपना भिडियो जड़ित प्रसिजर अलग टाइम लब सो आम इतने बहि पे अलग कफी के एन्जय करते विभिन्न कलर अपशन आस सूदी गम पा सो गए बोलक भर सोम जाऊँगे आम जीन सिलेक्ट कर धुनिया गाड़ी ये इतना उलिया लम ए मोर फ्रेंड ए भूया तखे ये गाड़ी लब आज फर्स्ट अफ अल अपना गाड़ी 60 एंगल गोटे गाड़ी चाय लग तक स्पेसिफिकेशन डिटेल्स इलाबोरेट कर स्वरूप रंजन दास सो स्वरूप रंजन दास गाड़ी गोटे स्पेसिफिकेशन डिटेल्स इलाबोरेट कर फर्स्ट अफ अल मैं जानव विचार गाड़ी की कलर एवेलेबल आज व्हाइट कलर पा मानने ओरेंज कलर पाई रेडियंट रेड पा लूनार सिल्वर कलर गोल्डन ब्राउन ऑब्सिडियन ब्लू एक कटा कलर अपना आसे टोटल 7 कलर छ आरो एटा कलर आसे मैटेड ग्रे कलर अच्छा अच्छा एटु कलर एटु आरो ब्लू आसे एटा ब्लू आसे ऑब्सिडियन ब्लू ओके ठीक आसे आमी भितरले जाऊ गाडी कोनर होंडार गाडी बुली कोले कोबो ना लागे आरो आजि एबिला एकदम पुरा टैक्स एक लगाय बड धुनिया करि थै दिसे अच्छा गाडी भितरले कुमाय आइसु बहक कि फर्स्ट फीचर्स आसे एखन गाडी आमी किय लबो लागे गुटे डिटेल्स आपुनी कय दियो एखन गाडी लले आमार लाभ कि होबो मोर एक्सपीरियन्सर पोइन्टर परा मय कम जे माने जापानीज इंजिन सबटके भाल होय ग्लोबली जदि जाय साबो बिचारे तेतेले आपनी होंडा ऑल ओवर द वर्ल्ड आपनी पाइ जाबो कम्फर्ट लेवल टु हेतु बहुत भाल आरो आपनी होंडार गाडी जदि आपनी चलाय तेते आपनी जे बॉडी रोलिंग आसे हेबुर बस्तु ना पाय आपनी कम्फर्टर कारणे बेस्ट होय आजि गालि माने कम्पनीया माने जेतु माने आमार होंडा दिसे एडास बुलि एटा फीचर होय ओके एतु के सेंसर आसे तो सेंसर काम तो कि माने आपनी सपोज गाड़ी चलाय आसे इन केस मानु एनका होय जा जे मानु चलाते माने अनमाइंडफुल होय जाय केतेबा फोन सन आही गयो आपनार जदि सपोज इन केस गाडी फ्रंट तक किबा वस्तु आही जाय तेता होले ही माने फर्स्ट आपनक अलर्ट करিবো इन केस आपनी तेतियाव गम माने बुझी नै पाले तेतिया ही कि करিবো ही निजे निजे सेंस करी ही निजे निजे ब्रेक मारी आको नॉर्मली गुसी जाबो तो आपनी क्रूज कंट्रोल पाइ जाबो ऑटोमेटिक क्रूज कंट्रोल आसे आपनार ऑटोमेटिक एसी कंट्रोल आसे आपनार इनबिल्ट आपनार वाईफाई आसे वाईफाई एबोर वस्तु पाइ जाबो सपोज आपनी इन केस गाड़ी चलाई से गुगल मेप ऊपर अपनी गुगल मेप चाह लगे मैं एक लोकेशन जाके जा नर्मेलि मैं गाड़ी इनबिल्ट दी नेविगेशन दी दी और इनबिल्ट अपना वाईफाई आस एकटा बस्तु अपना बहुत भल और अपना कम्प्लीटलि जी टॉप मॉडल है इंटीरियर तो कम्प्लीटलि लेदार फिनीश आए तो सीकटा बस्तु भल अपना होंडार जी इनफोटेनमेंट सिस्टम आस कम्प्लीटलि निजर है होंडार अल्पाइन निजर इंजिन सर है निपुण भूया सर तो लो आ गाड़ी अपना टॉप मॉडल लो टॉप मॉडल टॉप मॉडल ऑटोमेटिक ऑटोमेटिक मैनुअल लो ऑटोमेटिक तो पाई जाबो मैनुअल ट्रांसमिशन तो पाई जाए ओके ओके अपनी सनरूफ पाई जाबो अपनी तार पिसत अपने एलो व्हील आसे एलो व्हील पाई जाए पाई आसे अपने 17 इंच माने व्हील होय तो एबुर वस्तु तार पिस अपना बूट स्पेस अपना 458 लीटर होय 458 लीटर सो बूट स्पेस आसे ओके ग्राउंड क्लीयरेंस एतु सेगमेंट ऑफ सबट के बेसी 220 होय ग्राउंड क्लीयरेंस ओके ग्राउंड क्लीयरेंस आपनी जदि कंपेयर करे एतु सेगमेंट ऑफ माने बेलेक गाड़ी जेनको आसे अपना किया सेल्टोस हुंडई क्रेटा माने हियतर ग्राउंड क्लीयरेंस आमात के कम कम थाके कम थाके ठीक आसे किंतु आपनी होंडा गाड़ी बेकत सब टेल लैम्प इन धुनिया
খুব ধুনীয়া লাগিছে, সব এল ই ডি হয়। ইয়াৰ ফিউল ৰেঞ্জটো কেনেকুৱা, মানে ধৰক মাইলেজটো কেনেকুৱা দিব? আপোনাৰ এইটো গাড়ীৰ যিটো কোম্পানীয়ে আপোনাৰ কোট কৰিছে আপোনাৰ 18.5 লিটাৰ পেট্ৰল হয়, পেট্ৰল হয়, পেট্ৰল হয়, পেট্ৰল হণ্ডাত মানে পেট্ৰলৰে গাড়ী, এতিয়া ডিজেল নাই, ডিজেল নাই, ডিজেল কমপ্লিটলি মানে নাই। অ'কে, আমি নিজে চলাই আছোঁ, আমি নিজেও হাইৱেত যাওঁ, তো গ'লে আমি 18-19 তেনেকৈ পাওঁ। ইভেন আমাৰ কাষ্টমাৰেও ৰিভিউজ দি আছে আমি 18-19, প্ৰেক্টিকেলি 17 এভাৰেজ ধৰিব পাৰি আৰু। হয় হয়, ধৰিব পাৰে। আচ্ছা, ইয়াতে এডিশ্যনেল এক্সেচৰিজ কিবা লগাবলগীয়া থাকেনে? এডিশ্যনেল এক্সেচৰিজত আপুনি ল'লে আপোনাৰ এডিশ্যনেল এক্সেচৰিজ এজ ছাচ এনেকুৱা কিবা নাই, আপুনি লগাব পাৰে ফ্ল'ৰ মেটিং, হয়, তাৰপিছত ছিট বেল্ট কাটাৰ, সেইটো হেমাৰ আছে, ইনকেছ আপোনাৰ গাড়ীত কিবা মানে আনচাৰ্টেইন কিবা যদি হৈ যায় তেতিয়াহ'লে গ্লাছটো মানে ব্ৰেকিঙৰ কাৰণে কিন্তু হেমাৰ পাই যাব, আৰু একো নালাগে। আচ্ছা, আমি বুট স্পেচটো আপুনি কিমান বুলি ক'লে? আপোনাৰ 458 লিটাৰ। অকণমান দেখুৱাই দিয়ক, মই আপোনাক দেখাই দিম। এয়া চাওক, ৱাও, বঢ়িয়া, চাফিচিয়েণ্ট এনাফ, চাফিচিয়েণ্ট এনাফ, বহুত বঢ়িয়া, মানে মাস্কুলাৰ লুক আৰু কম্পেক্ট এছ ইউ ভি হ'লেও আপুনি এইটো ক্ৰেটা কিয়া চেল্টছৰ লগত মানে কম্পেয়াৰ কৰিব পাৰে, কিন্তু আপুনি যদি চাপ'জ ইন কেছ ছেম ফিচাৰ্ছ থকা গাড়ী তেতিয়াহ'লে কি হ'ব, আপোনাৰ ক্ৰেটাৰ প্ৰাইচ যিটো আছে প্ৰাইচটো আপোনাৰ বেছি হৈ যাব, 1,50,000 মান বেছি। অ'কে, তো আপুনি যিটো গাড়ী ল'ব আপুনি ইনবিল্ড আপোনাৰ 3 years unlimited kilometers warranty পাই আছে, warranty পাব, তেনেকৈ আপুনি কমপ্লিটলি 10 years লৈকে আপুনি লৈ যাব পাৰে ৱাৰেণ্টি। অ'কে, এইটো এক্সটেণ্ড কৰি ল'ব লাগিব, ৰিনিউ কৰিব লাগিব। অ'কে অ'কে, ইঞ্জিন ষ্টাৰ্ট কৰি পেলাই আপোনালোকক দেখাই আছোঁ ফিচাৰ্ছখিনি, ওপৰত ছানৰুফটো এবাৰ দেখাই দিওঁ, এয়া ছানৰুফটো দেখাই আছোঁ, অন কৰিব লাগিব ন, ইঞ্জিন অন কৰিব লাগিব, এইটোতো কিলেছ এণ্ট্ৰি হয়, হয় কিলেছ এণ্ট্ৰি হয়, ছানৰুফটো মানে মেনুৱেলি অপাৰেটেড হয়। অ'কে অ'কে, এইটো মেনুৱেলি হয়। আচ্ছা আচ্ছা, তলৰটো মেনুৱেলি কৰিব লাগে, ওপৰটো সুইচেবল। আপোনাৰ ভাল নাম? নিপুৰয়। নিপুৰয় আহিছে, এখেতে খুব ধুনীয়াকে ইয়াৰ ভিতৰৰ যিখিনি স্পেচিফিকেশ্যন আছে গোটেইখিনি ডিটেইলছ এখেতে বুজাই পেলাই ক'ব গাড়ীখনৰ। অটো ক্লাইমেট কণ্ট্ৰল আছে, এণ্ড্ৰইড ৱায়াৰলেছ এণ্ড্ৰইড ছিষ্টেম, হয়তো এপল কাৰ্প্লেও আছে, কাৰ্প্লে আছে, ৱায়াৰলেছ চাৰ্জিং পাব ইয়াতে। তাৰপিছত ইয়াতে আপোনাৰ যিটো আছে এডাছ আছে, এডাছ 2 লেভেল, হয়তো এডাছত আপোনাৰ 7টা ফিচাৰ্চ পাব, য'ত কলিশ্যন মেট্ৰিকেশ্যন, ৰোড ডিপাৰ মেট্ৰিকেশ্যন, আৰু লেণ্ড কিচিচিছ, আৰু আপোনাৰ এডাপ্টেড ক্ৰুজ কণ্ট্ৰল পাব। আৰু ইয়াতে এটা বস্তু হ'ব, য'ত 70 ওপৰত যোৱাৰ পিছত গাড়ীখন আপাৰ ডিপাৰটো অট'মেটিক হ'ব। অ'কে, প্লাছ আকৌ এটা বস্তু হয়, আপোনাৰ যদি ট্ৰাফিক পইণ্টত আপুনি ৰখি আছে, আপুনি আইন মানুহ হৈ আছে, তেতিয়াহ'লে আপোনাৰ গাড়ী ছিগনেল এৰি দিছে, তেতিয়াও আপোনাক ইনফৰ্ম কৰিব এইটো। অ'কে, এইটো বস্তু যেতিয়া আকৌ আপোনাৰ হেণ্ড স্প্ৰে টেলিফোন আছে আপোনাৰ, য'ত মিউজিক কণ্ট্ৰল ষ্টাৰিঙতে আহিব, ভইচ কমাণ্ড আহিব, ভইচ কমাণ্ড আপোনাৰ ভইচ ৰেকগনিশ্যনো পঠাব পাৰিব, গোটেই আৰু ডিজিটেল স্পীড মিটাৰ, নৰ্মেল স্পীড মিটাৰ গোটেইখিনি পাব ইয়াত। ইয়াৰ ভইচ ৰিকগনিশ্যন আছেনে, যেনে ধৰক আপুনি মই যদি কৈ দিওঁ যে অপেন ছানৰুফ, নাই অকল ফোনৰ কাৰণে আছে, মিউজিক প্লে বা ফোন কল বা লোকেশ্যন বা আপোনাৰ ভইচ কনচাৰটো বোলে মেপত আপুনি বোলে পেট্ৰল পাম্প বা কিবা লোকেশ্যন বিচাৰি পোৱা নাই, ভইচ ৰেকগনিশ্যন সেইটো কৰিব। আপোনাৰ ছানৰুফ অপেন নহ'ব, এ চি অপেন নহ'ব, লক আনলক নহ'ব। অ'কে, সেইটো মানে ইয়াতে ইনবিল্ট মেপো আছে, ইনবিল্ট মেপ মানে কি, যেতিয়া এণ্ড্ৰইড কানেক্ট হ'ব, এণ্ড্ৰইড কানেক্ট হ'লে গ'লে ইনবিল্ট মেপ, মোবাইলৰ মেপটো বা মোবাইলৰ ফিচাৰ্ছখিনি গোটেই ইয়াতে আহি যাব। স্পেচ এইটো থাকিব, এইটো এটা বক্স থাকিব, আৰু এটা ওপৰ আছে ইয়াতে। আচ্ছা, ইয়াতে এটা হেণ্ড ৰেষ্ট আছে, বেক চাইডেও আছে হেণ্ড ৰেষ্ট, আমি বেক চাইডে যাম বাৰু। আকৌ ইয়াতে আছে আপোনাৰ এটা স্পেচিয়েল ফিচাৰ্ছ আছে কি, হণ্ডা কানেক্ট আছে, হণ্ডা কানেক্টত যদি গাড়ীখন কোনোবা বেলেগে চলাই থাকে, গাড়ীখন কিমান স্পীডত গৈছে, ক'ত গৈছে, এইটো টেক কৰিব পাৰে। অ'কে অ'কে অ'কে, আৰু হণ্ডা কানেক্টত আপোনাৰ আৰু এটা আছে কি, হণ্ডা কানেক্টত আপুনি গাড়ীখন লক কৰি পাহৰি গ'লে হণ্ডা কানেক্টে লক কৰিব পাৰে। আচ্ছা আচ্ছা, এইটো মানে জিপিএছ আৰু জিপিএছ ছিষ্টেম, ইনবিল্ট আহিছে, ইনবিল্ট আহিছে। আকৌ হণ্ডা কানেক্টত আপুনি যদি গাড়ীখন পাৰ্কিঙৰ মাজত আছে, আপুনি ফাইন কৰি চাব পাৰে যে গাড়ীখন ক'ৰ আছে, কি আছে, লাইটিং কৰিব পাৰে বা চাইলেণ্ট দিব পাৰে এইটো। অ'কে অ'কে, মানে বহুত যেতিয়া গাড়ী থাকে ৰাস্তাত, গাড়ীৰ মাজত মই গাড়ীখন পাৰ্ক কৰি থৈ আহিছোঁ, একেই গাড়ী কেইবাখনো আছে, তো মই মোৰ গাড়ীখন কেনেকৈ হৈ লাইটিং কৰিব পাৰে, হৈ চাইলেণ্ট কৰিব পাৰে, যিকোনো এটা হেৰি কৰিব পাৰে, এলাৰ্ট কৰি দিব পাৰে, এলাৰ্ট কৰিলে আপুনি গম পাই যাব যে এইটো বস্তু। আৰু টিলস্কোপ দুইটাই আছে ইয়াতে। আচ্ছা আচ্ছা, আৰু ইয়াতে অটো হেডলেম্প হয়, আপুনি কৰিলে অফ অন কৰিব নালাগে, হেডলেম্প নিজে অফ নিজে অন হ'ব হেডলাইট। আচ্ছা আচ্ছা, 6 এয়াৰবেগ আছে, 6টা এয়াৰবেগ আছে, 6টা এয়াৰবেগ আছে, আৰু যিটো আপুনি ৰানিঙত আপুনি ৰিভাৰ্চ কেমেৰা অন হৈ ৰাখিব। অ'কে অ'কে, আকৌ এটা ফিচাৰ আছে, লেফ্ট ইণ্ডিকেটাৰ দিয়াৰ লগে লগে আপুনি লেফ্ট চাইড কেমেৰাটো পাব। আচ্ছা আচ্ছা, এইটো আছে, আকৌ ৰাইট কৰিলে ৰাইটত আহিব,
লাইটটো নাহিব না অকল ল্যাপটপটো আছে রিভার্সটো আছে ওকে আর এটো যেটো আপনা 5 স্পিডৰ 30 স্পিডৰ ভিতৰত যদি এডাছে আগত যদি মানু পৰে গাড়ীখন ই নিজে ব্রেক মাৰিব ব্রেক কৰি দিব যিমান বিলাক ফিচাৰ্স এডভান্স ফিচাৰ্স আছে এই সকলো বিলাক হেভিছ হওঁতে আমাক কোন সময় লাগিব নহয় জানো হয় চলাওঁতে চলাওঁতে সময় লাগিব বা কোন হেৰি হ'ব এটো কিন্তু এই বিলাক বহুত সুন্দৰ সেফটি ফিচাৰ্সো লগতে দিছে ক্রুজ কন্ট্রোল এভরিথিং কলো এটো অটো ক্লাইম অটো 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 অ্যাডজাস্টেবল অটো ডিম হয়তো যে এক্সিস্ট লাইট টাইট বা ফ্লাক্স যে আপনার না হবে হয় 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 আচ্ছা এটো অটোমেটিক গটিকে এটো আমার ধরক ম্যানুয়ালি হেরি করার ওয়ার বিএম নয় এটো না এটো নরমাল আপনি হেরি কইল জেনে কি দিলে এটো পড়ে তো ঠিক আপনি এক্সিস্ট হয়ে যাবে ওকে ওকে সো এখানি এই বস্তু গটিকে চার্জিং আছে ওয়্যারলেস চার্জিং আছে ইয়াতে চার্জিং আছে টাইপ সি চার্জিং আছে যেকোনো চার্জিং আপনি হেরি করব পড়ে এটো আর আপনার মিউজিক সিস্টেম কি আছে বলি কইলে মিউজিক সিস্টেম না এলপাইন আছে এলপাইন এলপাইন আছে ওকে আর এটি স্পিকার আছে ওকে এইচ স্পিকার আছে এইচ স্পিকার আছে সো সাউন্ড ভালে হবো সগে ডিওক্সন অকমান সাউন্ড টেস্ট করি সাউ আমি রেডিও চলি আছে সাউন্ড চাওক আপনাদের আফটার স্পিকার সাউন্ড বহুত ভালেই লাগিছে মোর ইয়াতে ক্যামেরাত কিমানখিনি ক্যাপচার হয়েছে নজানো কিন্তু মোর খুব ভাল লাগিছে সাব ওফার এক্সট্রা সাব ওফার লগার কোনো কথাই নাই বঢ়িয়া ঠিক আছে বারো আমি পিছলে যাও অকন পিছত দেখাই দিও রিয়ার এসিভেন্ট আছে হ্যান্ড রেস্ট আছে আর্ম রেস্ট বঢ়িয়া লেগ স্পেসও গোটেই কম নহয় মই 5'9" সো সেই হিসাবে এ চাওক উপরে চাওক এয়া হুডত বহুত সুন্দর ফ্লেক্সিবল বাট এটাই কথা হল এখন কম্পেক্ট এস ইউ ভি সো ইয়া 5-seater গাড়ি হয় মেইন কথা হয়েছে কি কস্ট আমি এটা সুধি আছো কস্ট কিমান পড়ব আমার এই গাড়িখানে সো ফাইনালি মই ডেলিভারি লওয়ার আগত তো ফাইনাল কথাটো কই দিছো মেইন কথাটো আপনার যেটা মানে মেইন যেটা এক্সাইটমেন্ট জানিবার কারণে অন রোড প্রাইস ইন গুয়াহাটি এন্ড এক্স শোরুম প্রাইস এই গাড়িখনের এখন টপ মডেল এই গাড়িখনের আপনার এক্স শোরুম প্রাইস হয় 15,29,000 আর অন রোড প্রাইস পড়ব 17,30,000 এটা ভাল অফারও চলি আছে আমার মানে জুলাই মাহর সুইজারল্যান্ড ট্রিপ আছে তারপর আরো বহুত অফার সফার আছে যে আমার কি অফার দিলে এটা অফার ওকে ওকে সো এয়া সুইজারল্যান্ড ট্রিপ ভাউচার এখন দিছে এখন লটারি লাগিব লাগিব তেতিয়াহে মানে এটো ইলিজিবল হবো রাইট হয় সুইজারল্যান্ড ট্রিপ সুইজারল্যান্ডর কারণে কাপলর কারণ সো যে নহক মিস্টার ভুয়া কই দিও কেনেকুয়া এটা অনুভব মানে ভাল লাগিছে বর্তমানে এইখন মই একচুয়ালি সার্ভিসিং করবো হয়েছিল WRV খন ওকে আর আমার সরবক ফলো করবে হঠাৎ মোক গাড়িখন দেখালে কিবা এটা ভাল লাগিল ওকে আর সেই ভাল লাগার কারণে গাড়িখন ললো সব ভবিষ্যতলে কি হয় গাড়ি আমার আমার ফলের পর শুভেচ্ছা জানাইছো আপনাক এটা গাড়ি আমাক ডেলিভারি করিব এয়া ফর্মেলিটিস ভেরি গুড Wonderful. গাড়ি ডেলিভারি দি দিলে সো কি হ্যান্ড ওভার করে দিলে এটা গাড়িখন পূজা করব তারপর তখন ভূয়া স্টার্ট করব গাড়ি উলিয়াই লৈ যাব গোটে ফলে পূজারী রেডিয়ে থাকে খুব ধুনিয়াকে পূজা করে দিব গাড়িখন বিষ্ণু আশা করছি আপনাদের ভিডিওটা চাই ভাল পালে লগ পাইছো অনতি কলমে নেক্সট ভিডিও টিল দ্যান টেক কেয়ার অফ ইয়োরসেলফ স্টে সেফ স্টে কমফর্ট এন্ড বাই বাই